버럭 쪽에서 떨어진 나박 디나박 디나박 버럭 쪽에서 떨어진 나박 디나박 립 롱 립 아초 롱 립 롱 립 롱 립 에둘 졸리세 졸리세 졸리보이 졸리세 졸리보이 아마이 황담 졸리세 졸리세 졸리보이 아마이 다비 바리보이 아마이 다비 바리보이 조야호 조야호 নাগৰিকতা সংশোধনী আইন 2016 বাতিলৰ দাবীত আমি আজি সদৌ অসম চুতীয়া ছাত্ৰসন্থাৰ আহ্বান মৰ্মে ধনী আঞ্চলিক চুতীয়া ছাত্ৰ সন্থাৰ সৰু পথাৰ এই লগত কাৰ্যকৰী আন্দোলন লৈছিলে। কিন্তু আপোনালোকে দেখা পাইছিলে যে ইমান শান্তিপূৰ্ণভাৱে আমি গণতান্ত্ৰিক পদ্ধতি আমি আজি আমি কাৰ্যসূচী চলাই নিয়াৰ পাছতো অসম আৰক্ষী যেতিয়া বৰ্বৰভাৱে আমাৰ সদৌ অসম চুতীয়া ছাত্ৰসন্থাৰ সাধাৰণ সম্পাদক মহেন বৰাকে প্ৰমুখ কৰি আমাৰ সদস্যসকলক যিধৰণে গ্ৰেপ্তাৰ কৰি থানালৈ লৈ গ'ল তাত আমি সদৌ অসম চুতীয়া ছাত্ৰ আদি খুব প্ৰকাশ কৰিছোঁ আৰু আমি স্পষ্টভাৱে আমি তিনিচুকীয়া চুতীয়া ছাত্ৰসন্থাক বুজাই দিব বিচাৰিছোঁ যে কোনোপধ্যে নাগৰিকত্ব বিধেয়ক 2016 আমি মানি নলওঁ আৰু ইয়াৰ কাৰণে যদি ইয়াৰ বিৰোধিতা কৰিবৰ কাৰণে যদি যিকোনো ধৰণৰ গণতান্ত্ৰিক কাৰ্যক্ৰম হাতত ল'ব লাগে আমি প্ৰস্তুত আছোঁ।